অলরাইট হে গাইস কি খবর আপোনালোক আশা কৰো সকলোৰে ভাল যাৰ হিমন্ত নাই মই হিমন্ত আৰু আপোনালোকে চাই আছে দাস ভাই ব্লগ সো আজি হৈছে মনালিছাৰ বাৰ্থডে আৰু এই বাৰ্থডে উপলক্ষে ভাবিছে এটা ধুনীয়া ঠাইত যাওঁ আৰু হৈছে বাৰ্থডে পৰিব এতিয়া মই ভাবিছিলোঁ আৰু ধুনীয়াকৈ চেলিব্ৰেশ্যন কৰিম কেইজনমান ফ্ৰেণ্ড মাতি পেলাই কিন্তু কি হ'ল বেডলাক যোৱাকালি মনালিছাৰ গা বেয়া হৈ থাকিল মানে জ্বৰ উঠি থাকিল মোৰো বেয়া লাগিল মনটো বহুত কিবা কানি ভাবিছিলোঁ আৰু ভালকৈ কেক চেক কাটিম বুলি ভাবিছিলোঁ কিন্তু এতিয়া যিহেতুকে গা বেয়া হৈ থাকিল তো সেইকাৰণে ফ্ৰেণ্ডবিলাক মতা নাই আৰু কোনোবা যদি চাই আছে মনালিছাৰ ফ্ৰেণ্ডে বেয়া নাপাবা তোমালোকে যিহেতুকে মনালিছাৰ গাটো বেয়া তাৰ কাৰণে মানে কেক তেনেকৈ কাটিব নোৱাৰিলোঁ তো যিহেতুকে গা বেয়া তো ভাবিলোঁ এটা ধুনীয়া ঠাইত ফুৰিব যাওঁ তেতিয়া অলপ মনটো ভাল লাগিব আৰু এতিয়া গৈ আছোঁ উত্তৰ গুৱাহাটীত উত্তৰ গুৱাহাটীত এটা ধুনীয়া মন্দিৰ এটা বনাইছে হৰে কৃষ্ণ মন্দিৰ তাত যাম বুলি ভাবিছোঁ আৰু মনালিছাকো ছাৰপ্ৰাইজ দিওঁ আৰু এইফালে চাওক মনালিছা হেপী বাৰ্থডে আৰু আপোনালোকে কমেণ্টত লিখক হেপী বাৰ্থডে বুলি আৰু এতিয়া গৈ আছোঁ উত্তৰ গুৱাহাটী আৰু গাইজ মোৰ বাইকখনো গম পালে নেকি আজি মনালিছাৰ বাৰ্থডে বুলি চ' তাৰো বোলে ভোক লাগি আছে তাৰো পেটটো ভৰাই লওঁ আৰু তেল ভৰোৱা হোৱাৰ পিছত গৈ আছোঁ আমি আজি হৰে কৃষ্ণ টেম্পল চ' বলক গাইজ হৰে কৃষ্ণ টেম্পললৈ যাবলৈ হ'লে আপোনালোকে যদি আই আই টি যোৱা ৰাস্তাটোৰে আহে তেনেহ'লে চিধা গৈ গৈ আপোনালোকে পাব শেষত আই আই টি আৰু এইখনে হৈছে আই আই টি কলেজ আৰু এই আই আই টি কলেজৰ কাষেৰে যিটো ৰাস্তা গৈছে এইফালেৰে চিধা গৈ থাকিলে পাব আপোনালোকে হৰে কৃষ্ণ মন্দিৰ আৰু গাইজ আহি পালোঁ আমি হৰে কৃষ্ণ টেম্পল এয়া চাওক আৰু মন্দিৰটো আছে ওপৰত এইফালে যাব লাগিব আৰু গাইজ ডিচিপ্লিন চাওক কি সুন্দৰ ভাবিলে ইয়াত চেণ্ডেলবোৰ থ'ব পাৰি আৰু এতিয়া আমি ওপৰত গৈ আছোঁ আৰু গাইজ দেখা পালেই মন্দিৰটো হৰে কৃষ্ণ টেম্পল এতিয়া আমি ভিতৰত গৈ অলপ পূজা সজা কৰোঁ আৰু আপোনালোকক ভিতৰৰ পৰিৱেশটো দেখুৱাই আছোঁ অলপ আৰু গাইজ চাওক এয়াই হৈছে হৰে কৃষ্ণ মন্দিৰৰ ভিতৰভাগ আৰু ওপৰত চাওক ডাঙৰ ডাঙৰ ফেন লগাই থৈ দিছে আমি মন্দিৰৰ ভিতৰত সোমায়ে পুষ্পাঞ্জলি অৰ্পণ কৰিলোঁ আৰু এখেত হৈছে হৰে কৃষ্ণ মন্দিৰৰ প্ৰথম প্ৰতিষ্ঠাপক এখেতে প্ৰতিষ্ঠা কৰিছিল হৰে কৃষ্ণ মন্দিৰ আৰু এখেতৰ নাম হৈছে শ্ৰীল অবয় চৰণাৰবিন্দ ভক্তি বেদান্ত স্বামী প্ৰভুপাদ আৰু এয়া হৈছে প্ৰভু জগন্নাথ আৰু লগতে আছে ৰাধাকৃষ্ণ আৰু আমি ইয়াতে প্ৰাৰ্থনা কৰি ল'লোঁ আৰু পূজাৰীয়ে পূজা কৰি আছে আৰু গাইজ প্ৰভু জগন্নাথ দৰ্শন হোৱাৰ পিছত আপোনালোকে মন্দিৰটোৰ চাৰিওকাষে তিনিবাৰ ঘূৰিব লাগিব আৰু আমি এতিয়া ঘূৰি আছোঁ আৰু এনেকৈ বেৰত দেখা হ'ব চাওক এয়া বধ কৰিছে আৰু এয়া প্ৰহ্লাদ সেৱা এটা লৈ লওঁ আৰু এয়া ভগৱান বিষ্ণু আৰু এনেকৈ তিনিপাক ঘূৰি আমি আপোনালোকক মন্দিৰটোৰ বাহিৰভাগ দেখাই আছোঁ মনালিছাৰ বাৰ্থডে হয় তো ইয়াতে আহিলোঁ আৰু মনালিছাক মোৰ ফালৰ পৰা স্পেচিয়েলি এটা গিফ্ট দিব খুজিছোঁ প্ৰভুজীৰ ৱাইফৰ বাৰ্থডে হয় তো মই আপোনালোকক কওঁ যে কাৰোবাক গিফ্ট কৰিবলগীয়া হ'লে সবচে মূল্যৱান বস্তু হ'ল ভগৱত গীতা সেই গীতাখন কাৰোক আপুনি গিফ্ট কৰক তো গীতাখন গিফ্ট কৰা মানে কি এইটো নহয় যে আপুনি ধৰ্ম প্ৰচাৰ কৰিছে নিজৰ ধৰ্মটো প্ৰচাৰ কৰিছে কৰিছে আৰু গীতাখন মানৱ কল্যাণ আপুনি কিবা মেগাজিন দিছে বা দামী দামী বয় বস্তু কি দিছে সেইবিলাক খন্তেকীয়া দুদিন পঢ়িব আৰু শেষ হৈ যাব কিন্তু এই ভাগৱত গীতাখন কেতিয়াও জীৱনত শেষ নহয় কিয় ভাগৱত গীতাখন আপোনাৰ হ'ল জ্ঞানৰ মাধ্যম জ্ঞান আপুনি এইখন পঢ়ি যিখিনি জ্ঞান পাব আপুনি যিমান দিন এই পৃথিৱীত জীয়াই থাকিব সিমান দিন সেই জ্ঞানটো আপোনাৰ তাত থাকি যাব সেইকাৰণে এইটো মহৎ মূল্যৱান ভাগৱত এইখন মনালিছা মোৰ ফালৰ পৰা আজি গিফ্ট কৰিলোঁ
আপনাদের দেখাই পালে এই মাত্র ভোগ আরতি ভগবানকে লাঞ্চ কা টাইম ভোগ চড়ানোর সময় আরতি দাদু সুবে মে দুপুর মে শাম কো তিন বার তিন সো গাইস আপনাদের দেখাই পালে এইটো ভোগ আরতি করিলে আর একে দছে वॉलंटियर फुल टाइम वॉलंटियर्स हम लोग छुट्टी नहीं लेते सैलरी नहीं लेते मैं भी इंजीनियर हूँ आप पहले डिफेंस में काम करते थे ना आपको कैसे मालूम मालूम है सो मेन क्या है दो विद्या है आत्मविद्या जड़ विद्या बाहर का लोग क्या करते हैं वो आत्मविद्या सीख रहा इधर हमारा मंदिर में 8 बजे को रोज भागवत कथा चलते रोज 365 डेज सो लोग भी आपको भगवान के बारे में समझ पा सकते भगवान बड़ा है कितना बड़ा है तो बहुत बड़ा है। गीता बड़ा तो पता चले इसलिए मंदिर बनाया 40 रुपया लेके अमेरिका में जाके 108 कृष्णा मंदिर बनाए एक ही आदमी और श्री स्वामी प्रभुपाद ने 40 रुपया लेके जाके अकेला गए जाके पूरा सनातन धर्म का प्रचार किया 108 कृष्णा मंदिर बनाए पूरा दुनिया में 15 बार ट्रैवल किया सो उसका रहस्य क्या है वेरी सिंपल चीज़ है कि हरे कृष्णा मंत्र जप किया रोज 2 घंटा वो जप कृष्ण कृष्ण हरे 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 राम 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 ये मंत्र जप करने वाला को नो टेंशन लाइफ में तो गाइस सोते मैंने जितना पढ़ी आम तक एन आश्रम आए तक मैं हरे कृष्ण गाइसिले और सही दिन तो मोर मन पड़ गई तक गई इनके 3 बार घूरी तो सही दिन तो मन पड़ गई है और अपना आहले अपन मन एट शांति पा अपना আপনালকে আহিলে রাতিপুয়া ভাগত আহিব 12টা বজার আগত আহিব চেষ্টা করব 1টা বজাত মন্দির বন্ধ করে আর এটা বন্ধ হব আর কেটা বাজ খুলে দিও 4টা আর 4টা পর রাতি 8টালকে খোলা পাবো রাতিপুয়া 4টাতে খুলে বলি কইছে আর গাইস ইয়াতে পূজা সব করিলে এটা মন্দির তো বন্ধ হয়ে গেল বন্ধ হয়ে যায় আমি উঠিয়া ইয়ার প্রসাদ লো প্রসাদ লো ফেলে রুমত যাব লাগে আৰু গাইজ সকলো ঠাইৰে নিজা নিজা এটা সৌন্দৰ্য থাকে আৰু ইয়াৰ পৰাও ধুনীয়া সৌন্দৰ্য ধুনীয়া ভিউ আছে আৰু সৌটো হৈছে বৌদ্ধদেৱৰ মূৰ্তি চাওক দেখিছে আৰু গাইজ এয়া চাওক হৰে কৃষ্ণ মন্দিৰৰ ভোগ খাই লওঁ আর ইয়াতে রখা হয়েছে মহাপ্রভুর ভোগ জগন্নাথ বাবার ভোগ আর আপনাদেরকে ইয়াতে খাব পারে প্রভু চাই থাকো খাই বহুত ভাল লাগে মুখেৰে কীৰ্তন কৰিব হৰে কৃষ্ণ হৰে কৃষ্ণ হৰে ৰাম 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 হৰে সকলোৱে জপ কৰক আৰু আপোনালোকেও জপ কৰিব আৰু আপোনালোক মন্দিৰত আহি থাকিব প্ৰত্যেক মাহে মাহে আমাৰ ডাঙৰ ফেষ্টিভেল তো প্লিজ ৱেলকাম আৰু সো গাইজ আহিছিলোঁ উত্তৰ গুৱাহাটীত থকা হৰে কৃষ্ণ মন্দিৰত আৰু আজি মনালিছে বান্ধি বুলি আহিলোঁ আৰু তাইৰো কৈছে অলপ গা বেয়া আছিলে ইয়াতে আহি পূৰা ভাল লাগিছিলে আৰু আপোনালোকে দেখাই পাইছে কি শান্ত পৰিৱেশ সুন্দৰ পৰিৱেশ আৰু আপোনালোকেও আহিব পাৰে এইটো আছে উত্তৰ গুৱাহাটীত IRTৰ কাষত আছে আপোনালোকে আহিব পাৰে আৰু মনালিছে বান্ধি বুলি এখন কিতাপতি গিফ্ট কৰিলোঁ আৰু এইখিনি আছিলে আজি ভিডিঅ'টো আৰু যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট ছাবস্ক্রাইব কৰি দিবা চেনেলটো আকৌ এটা নতুন ভিডিঅ' লগ পাম তেতিয়ালৈকে বাচি খাবা জাগি খাবা বাই বাই।